নমস্কার। বৰপেটা জিলাৰ জদিয়াৰ ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত আৰম্ভ হৈছে টেনিছ বল ক্ৰিকেট খেল প্ৰতিযোগিতা। এই প্ৰতিযোগিতাৰ প্ৰথম কাৰ্যসূচী হিচাপে পতাকা উত্তোলন কৰে জদিয়া প্ৰেছ ক্লাবৰ সভাপতি তথা জ্যেষ্ঠ সাংবাদিক মইনুল হক চৌধুৰীয়ে। বৰপেটা জিলাৰ জদিয়াৰ ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত আৰম্ভ হৈছে টেনিছ বল ক্ৰিকেট খেল প্ৰতিযোগিতা। প্ৰতিযোগিতাৰ প্ৰথম কাৰ্যসূচী হিচাপে পতাকা উত্তোলন কৰে জদিয়া প্ৰেছ ক্লাবৰ সভাপতি তথা জ্যেষ্ঠ সাংবাদিক মইনুল হক চৌধুৰীয়ে। আনহাতে সন্ধিয়া 6 বজাৰ পৰা আৰম্ভ হ'বলগীয়া প্ৰতিযোগিতাখন শুভ উদ্বোধন কৰিব বৰপেটাৰ উপায়ুক্ত তেজ প্ৰসাদ ভূষালে। ডিফেন্স এছ'চিয়েচন আৰু জদিয়া ইউথ এছ'চিয়েচনৰ যৌথ উদ্যোগত অনুষ্ঠিত হোৱা ক্ৰিকেট খেল প্ৰতিযোগিতাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 32টা দলে অংশগ্ৰহণ কৰিব বুলি জানিবলৈ দিয়ে উদ্যোক্তাসকলে। এনেদৰে বৰপেটা জিলাৰ জদিয়াৰ ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত আৰম্ভ হৈছে টেনিছ বল ক্ৰিকেট খেল প্ৰতিযোগিতা। প্ৰতিযোগিতাৰ প্ৰথম কাৰ্যসূচী হিচাপে পতাকা উত্তোলন কৰে জদিয়া প্ৰেছ ক্লাবৰ সভাপতি তথা জ্যেষ্ঠ সাংবাদিক মইনুল হক চৌধুৰীয়ে। খন্তেক সময়ৰ পিছতেই অৰ্থাৎ 6 বজাৰ পৰা আৰম্ভ হ'বলগীয়া প্ৰতিযোগিতাখন শুভ উদ্বোধন কৰিব বৰপেটাৰ উপায়ুক্ত তেজ প্ৰসাদ ভূষালে। ডিফেন্স এছ'চিয়েচন আৰু জদিয়া ইউথ এছ'চিয়েচনৰ যৌথ উদ্যোগত অনুষ্ঠিত হোৱা ক্ৰিকেট খেল প্ৰতিযোগিতাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 32টা দলে অংশগ্ৰহণ কৰিব বুলি জানিবলৈ দিয়ে উদ্যোক্তাসকলে। উত্তোলন কৰিলে আপুনি উত্তোলক হিচাপে বা দুনিয়াৰ এগৰাকী নাগৰিক হিচাপে আপোনাৰ অনুভৱ কেনে? হয়, আজি জনিয়া ডিফেন্স এছ'চিয়েচন আৰু জনিয়া ইউথ এছ'চিয়েচনৰ উদ্যোগত জনিয়া ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত তিনিদিনীয়া কাৰ্যসূচীৰে যি পাতল টেনিছ ক্ৰিকেট খেল প্ৰতিযোগিতা অনুষ্ঠিত হ'ব, এই মুহূৰ্তত মোৰ অনুভৱ হৈছে যে সঁচাকৈ তেওঁলোকে অতি গুৰুত্বপূৰ্ণ এটি কাৰ্যসূচী তেওঁলোকে লৈছে আৰু তাৰে পতাকা উত্তোলন কৰিবলৈ পাই নিজেই উদ্যোক্তাসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে জনিয়া যি খেলপথাৰ ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্প তাত অসমৰ বিভিন্ন প্ৰান্তৰ গুৱাহাটী ডিব্ৰুগড় আজি বিভিন্ন প্ৰান্তৰ বিভিন্ন জিলাৰ ক্ৰীড়াপ্ৰেমী ৰাইজ বা দলসমূহ আহি অংশগ্ৰহণ কৰিব। নিঃসন্দেহে আমি ক'ব পাৰোঁ যে ইয়াৰ জৰিয়তে এটি ভাতৃত্ববোধৰ সৃষ্টি হ'ব আৰু আমি সকলোৱে জানো যে ক্ৰীড়াৰ কোনো ভাষা নাই, ধৰ্ম নাই, ইয়াৰ বৰ্ণ নাই। ক্ৰীড়াই এটাই ধৰ্ম যে তেওঁলোকে বিশ্ব শান্তি আৰু ভাতৃত্ববোধ গঢ়ি তোলাৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা যোগাই আহিছে আৰু অনাগত দিনবোৰতো যোগাই আহিব।